অকল সৌৰভ জোহৰে এটা নতুন ভিডিঅ' য'ত আপোনালোকক আজি ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ বিষয়ে এটা নতুনকৈ যিটো ৰিক্ৰুইটমেণ্ট ওলাইছে 2020 চনৰ বাবে তাৰ বিষয়ে যি নতুনকৈ ক'ম বিচাৰিছোঁ। তো এই যিটো ৰিক্ৰুইটমেণ্ট ওলাইছে ইয়ান্ত্ৰিক ৰিক্ৰুইটমেণ্ট বুলি কোৱা হয়, য'ত আপোনালোকে কোষ্ট গাৰ্ড 2020 বেটছৰ বাবে আবেদন কৰিব পাৰিব। ইয়াত এপ্লিকেশ্যন প্ৰচেছটো হ'ব অনলাইন, লগতে আপোনালোকে 16 মাৰ্চ 2020ৰ পৰা আৰম্ভ কৰি 22 মাৰ্চ 2020ৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। খুব কম সময় অনলাইন লিংক এক্টিভেট হোৱা নাই, 16 মাৰ্চৰ পৰা হ'ব। তো অফিচিয়েল নটিফিকেশ্যনটো যিহেতু জাৰি কৰিছে, তো মই ভাবিছোঁ আপোনালোকক আগতীয়াকৈ জনাই দিওঁ বুলি বা আপডেট থাকিবৰ বাবে। তো ইয়াত যদি আমি চিম্পলি অনলাইন এপ্লিকেশ্যনৰ কথা যদি কথা পাতোঁ, তাৰ বিষয়ে যি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, ইয়াত বিচাৰিছে যদি আপোনালোকে মেট্ৰিকুলেশ্যন অৰ্থাৎ যদি মেট্ৰিক পাছ কৰিছে বা ইকুইভেলেণ্ট আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ উপৰিও লগিব আপোনালোকৰ ইলেক্ট্ৰিকেল বা মেকানিকেল বা ইলেক্ট্ৰনিক্স বা টেলিকমিউনিকেশ্যনত যদি আপোনালোকৰ ইঞ্জিনিয়াৰিং আছে তেতিয়াহ'লে আপোনালোকে চিম্পলি ক'বলৈ গ'লে যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে লগত আপোনালোকৰ আই টি আই আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ 60% মাৰ্কছ এগ্ৰিগেট লাগিব, অৰ্থাৎ মেট্ৰিক আৰু যিটো আই টি আই থাকিব তাতে আপোনালোকে 60% মাৰ্কছ এগ্ৰিগেট হোৱাটো কম্পালচৰি। ইয়াত এজ ৰিলেকশ্যন দি আছে 5%, অৰ্থাৎ যিখিনি নেকি 55% পোৱা ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰে, কোনবিলাক এছ চি এছ টি ল'ৰা ছোৱালীয়ে 55% পালেও ইয়াত আবেদন কৰিব পাৰিব। নেক্সট আমি কথা পাতিম এজ লিমিট। ইয়াত বয়সৰ কথা দিয়া আছে 22 মিনিমাম 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম হ'ব লাগিব 22 বছৰ। ইয়াত যিটো এজৰ যিটো ডিফাৰেঞ্চ দিয়া আছে অৰ্থাৎ 01 আগষ্ট 1998ৰ পৰা আৰম্ভ কৰি 31 জুলাই 2002 ভিতৰত যদি আপোনালোকৰ ডেট অফ বাৰ্থটো আছে তেতিয়াহ'লে আপোনালোকে ইলিজিবল হ'ব। ইয়াত এজ ৰিলেকশ্যন দিয়া আছে যদি আপোনালোকৰ 22 বছৰতকৈ বেছি যিবিলাক নেকি এছ চি এছ টি কেণ্ডিডেট আছে তেওঁলোকে 22 বছৰতকৈ বেছি বছৰলৈকে পাৰিব, কাৰণ তেওঁলোকৰ বাবে আছে 5 বছৰ এজ ৰিলেকশ্যন। লগতে অ' বি চিয়ে পাৰিব 3 বছৰলৈকে, অৰ্থাৎ 22 বছৰৰ পৰা পাৰ হৈ যদি 3 বছৰলৈকে হৈ যায় তেতিয়াহ'লে তেওঁলোকে পাৰিব, কাৰণ অ' বি চিৰ বাবে থাকিব 3 বছৰ এজ ৰিলেকশ্যন। নেক্সট আমি ভেকেঞ্চিৰ কথা পাতিম। ইয়াত যিটো ইয়ান্ত্ৰিক টেকনিকেলৰ বাবে যিটো কথা পাতোঁ, ইয়াত ইউ আৰ অৰ্থাৎ জেনেৰেল কেণ্ডিডেটৰ বাবে আছে 8টা, ই ডাব্লিউ এছৰ বাবে 1টা, অ' বি চি কেণ্ডিডেটৰ বাবে 6টা আৰু এছ টিৰ বাবে আছে 2টা, এছ চিৰ বাবে 2টা, টোটেল পোষ্ট হৈ যাব 19টা। নেক্সট আমি কথা পাতিম ইয়ান্ত্ৰিক টেকনিকেল যিটো ইলেক্ট্ৰিকেল বুলি কোৱা হয়। ইলেক্ট্ৰিকেলত জেনেৰেলৰ বাবে দিয়া আছে 1টা, ই ডাব্লিউ এছৰ বাবে 9, ইয়াত অ' বি চিৰ বাবে নেক্সট 1টা আছে, এছ টিৰ বাবে 0, ইয়াত কোনো ধৰণৰ এছ টিৰ বাবে পোষ্ট নাই, এছ চিৰ বাবে 1টা আৰু টোটেল পোষ্ট হৈ যাব আপোনালোকৰ 3টা। তো নেক্সট আমি চাব পাৰিব ইয়ান্ত্ৰিক টেকনিকেল যিটো ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনৰ বাবে, তো ভালদৰে চাই ল'ব। আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু কমেণ্ট বক্সতো এভেইলেবল কৰি দিছোঁ মই নটিফিকেশ্যনটো, ডাউনলোড কৰিলে আপোনাৰ চাব পাৰিব। ইয়াত যদি পে স্কেল আপোনালোকৰ থাকিব, মিনিমাম পে স্কেল আপোনালোকক চাব পাৰিব 29,000 পাৰ মান্থ লাগিব। পে স্কেলটো পে লেভেলটো আপোনালোকৰ 5, ইয়াত ইয়াৰ উপৰিও গ্ৰেড পে থাকিব আপোনাৰ 6,200কৈ প্লাছ থাকিব আপোনালোকৰ পাৰ মান্থ। নেক্সট আমি কথা পাতিম প্ৰমোশ্যন আৰু ৰিকুৱাৰ্টিজ। তো ইয়াত আপোনালোকৰ প্ৰমোশ্যন যদি চাব বিচাৰে ডাউনলোড কৰি চাব পাৰিব কেনেকুৱা কি প্ৰমোশ্যন হ'ব পাৰে। লগতে কৈ দিছোঁ ইয়াৰ যিটো অনলাইন লিংক এক্টিভেট হোৱা নাই, 16 মাৰ্চৰ পৰা এক্টিভেট হ'ব আৰু ইয়াৰ যিটো লাষ্ট ডেট অনলাইন ছাবমিশ্যনৰ লাষ্ট ডেট হ'ব 22 মাৰ্চ 2020 ৰাতি পুৰা পুৰি ৰাতি 12টা বজালৈকে থাকিব। ইয়াত আপোনালোকে অনলাইন যিটো ৱেবছাইট দিয়া আছে www.joinindiancoastguard.gov.in দ্বাৰা আপোনালোকে লগ ইন কৰিব পাৰিব, লগ ইন কৰি এপ্লাই কৰিব পাৰিব। ৰিকুৱাৰমেণ্ট কিছুমান ডিটেইলছ আছে যেনেধৰণৰ আপোনালোকে অনলাইন কৰোঁতে কেনেকুৱা কেনেকুৱা ডকুমেণ্টছ লাগিব ইয়াত চাব পাৰিব। আপোনালোকৰ ফাদাৰ্ছ মাদাৰ্ছ নেম থাকিব লাগিব, আপোনালোকৰ যিমানবিলাক নেকি ডকুমেণ্টছ আছে, লগতে বাৰ্থ চাৰ্টিফিকেট প্ৰুফ হিচাপে আপোনালোকৰ ক্লাছ 10ৰ চাৰ্টিফিকেটখন লাগিব আৰু ডিপ্ল'মা যি আছে আপোনালোকৰ আই টি আই থাকিলে তাৰ ডিপ্ল'মাখনৰ চাৰ্টিফিকেটখন লাগিব, অৰ্থাৎ পাৰ্চেণ্টেজ যাতে ভালকৈ মন কৰা থাকে। লগতে অনলাইন ফিল আপ কৰাৰ সময়ত আপোনালোকৰ প্ৰভাইড কৰিব লাগিব ইমেইল আই ডি তথা মোবাইল নাম্বাৰ। এই মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছ আপোনালোকৰ ভেলিড প্ৰভাইড কৰিব লাগিব। লগতে আপোনালোকক দিয়া আছে আপোনালোকে নিজাববীয়াকৈ চুজ কৰিব লাগিব নিজৰ এক্সাম চেণ্টাৰটো, আৰু ইয়াত এটা অপশ্যন থাকিব, অনলি ওৱান এক্সামিনেশ্যন চেণ্টাৰ আপোনালোকে চুজ কৰিব লাগিব। অনলাইন এপ্লিকেশ্যনৰ সময়ত আপোনালোকে এই ৱেবছাইটৰ জৰিয়তে অনলাইন কৰিব পাৰিব আৰু চিম্পলি কৰিব দিছে ৱেবছাইটত ভিজিট কৰিলে অপৰচুনিটি যিটো অপশ্যন আছে তাতে ক্লিক কৰিলে অনলাইন যোগে আবেদন কৰিব পাৰিব। নেক্সট আমি কথা পাতিম ইয়াৰ যিটো ইয়ান্ত্ৰিক ডিপ্ল'মাৰ কি কি কোৱালিফিকেশ্যন আছে, আপোনালোকে পোষ্ট কি কি আছে চাব পাৰিব। ইয়াত মেইনলি ইলেক্ট্ৰিচিয়ান ইয়ান্ত্ৰিক টেকনিকেলৰ বাবে মেকানিকেল ইলেক্ট্ৰিকেল তথা ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন পোষ্ট আছে, আপোনালোকে চিম্পলি এইবিলাকত এপ্লাই কৰিব পাৰিব। নেক্সট আমি কথা পাতিম ইয়াৰ এপ্লিকেশ্যন ফিজৰ বাবে। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাথাকে বুলি কৈছে, অৰ্থাৎ আপোনালোকে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে, চিম্পলি আপোনালোকে ফ্ৰীতে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত নেক্সট আমি কথা পাতিম এক্সাম চেণ্টাৰ বিষয়ে। চাওক যিহেতু ইয়াত কোনো ধৰণৰ অসমৰ বাবে কোনো ধৰণৰ চেণ্টাৰ নাই এক্সাম চেণ্টাৰ, তো আপোনালোকে ফুল নকৰিব। মেক্সিমাম ল'ৰা ছোৱালী কি কৰে যে দোকানত গৈ পেলাই আবেদন কৰে, পইচাটো দোকানত দি দিয়ে 100 টকা 200 টকা যি হয় অনলাইনৰ সময়ত, তো পইচাটো এনেই যায় যিহেতু এক্সামটো অসমত নহয়। আমাৰ মেক্সিমাম ল'ৰা ছোৱালী অসমৰ ল'ৰা ছোৱালীয়ে বাহিৰত যদি এক্সাম হয় যাব টান পায় বা যাব নোৱাৰে, কাৰণ অসমৰ ল'ৰা ছোৱালী অলপ
যাতায়াতৰ অসুবিধা থাকে। তো চিম্পলি ইয়াত যিহেতু অসমৰ কোনো ধৰণৰ চেণ্টাৰ নাই, অসমত কোনো ধৰণৰ এক্সাম চেণ্টাৰ ইয়াত দিয়া নাই, গতিকে আপোনালোকে আবেদন কৰিব নালাগে। মই এইটো চাজেষ্ট কৰিছোঁ, যদিহে কোনোবা এই যিখিনি নেকি এক্সাম চেণ্টাৰ দিয়া আছে মুম্বাই, চেন্নাই, কলকাতা বা নয়ডা, যদি যাব পৰা চান্স আছে তেতিয়াহ'লে যাই ইফালে এক্সামটো দি দিব, ভাল এটা চান্স বুলি ক'ব পাৰি। যদিহে যাব নোৱাৰে তেতিয়াহ'লে আবেদন কৰি লাভ নাই, কাৰণ দোকানত এনে পইচাটো দিয়া হ'ব। তো চিম্পলি এইখিনি আছিল চিলেকশ্যন প্ৰচিডিউৰটো। আপোনালোকৰ চিম্পলি এক্সাম বেচিছ হ'ব মেৰিট লিষ্টৰ ওপৰত ভিত্তি কৰি, আৰু ইয়াত ফিজিকেল ফিটনেছ টেষ্টটো থাকিব, আৰু বাকী কথা নকওঁ কাৰণ যিহেতু আপোনালোকে আবেদন কৰিব নালাগে যিহেতু অসমৰ হয়। তো ভিডিঅ'টো লাইক কৰিব, যদিহে আপোনালোকে এই খবৰটো পাই বেয়া লাগিছে তেতিয়াহ'লে ডিছলাইক এটা কৰিব। ধন্যবাদ।